ব্যতিক্রমী কাহিনী বিরল সম্মান এমুঠি পুঠি বিচরা ছোৱালীজনীয়ে কাঢ়িলে সকলোৰে দৃষ্টি আইফোনেৰে সিনেমা বনায় আজিৰ এনিনে ৰজত কমল সদ্য ঘোষিত 70 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাৰ আঞ্চলিক ভাষাৰ শিতানত এমুঠি পুঠি নামৰ অসমীয়া ছবিখনে লাভ কৰে ৰজত কমল বঁটা প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি যে এটা সম্পূৰ্ণ ব্যতিক্ৰমী কাহিনীৰে নিৰ্মাণ কৰা হৈছে এমুঠি পুঠি খুবেই আনন্দিত আৰু এক্সাইটেড আৰু আনএক্সপেক্টেড এটা খবৰ পৰহি মোৰ তেলে আহিলে মই ভাবা নাছিলোঁ যে এনেকুৱা কিবা এটা এৱাৰ্ড আমি ল'বলৈ সক্ষম হ'ম বুলি সকলোৱে ভাবে পুঠি মানে কিতাপ বুলি আচলতে এমুঠি পুঠি মানে পুঠি মাছ তিনি জেনেৰেশ্যন মহিলা তিনি প্ৰজন্ম মহিলাৰ ওপৰত কাহিনীটো তেওঁলোকৰ যি এছপিৰেশ্যন জীৱনৰ যি আশা নিৰাশা সেইটোৰ জাৰ্ণিৰ ওপৰত চিনেমাখন আইতা মাক আৰু নাতিনীয়েক অতি কম বয়সতে চিনেমা পৰিচালনা কৰিবলৈ লোৱা পৰিচালিকা কুলনন্দিনী মহন্তৰ প্ৰথমখন ছবিয়েই লাভ কৰিলে এই বিৰল সন্মান উল্লেখ আছে শৈশৱতে চিনেমা ফটোগ্ৰাফীৰ প্ৰতি আগ্ৰহী হৈছিল কুলনন্দিনী দেউতাকে আনি দিছিল এটা কেমেৰা কেমেৰাটোলৈ উৎসুকতাৰ অন্ত নাই ঠিক কৰিলে কেমেৰাৰ দ্বাৰাই নিজকে প্ৰকাশ কৰিব তেওঁ সেইবাবে উৰা মাৰিলে আমেৰিকালৈ দেউতাই মাৰ দেউতাই মিলি পেলাই কেমেৰা এটা লৈছিলে সেইটো দি মই বহুত কিউৰিয়চিটি মোৰ জাগিলে যে এই কেমেৰাটো কেনেকৈ ইউজ কৰা যায় সৰু সৰু এনেই চুটি ছবি আমি সকলোৱে পৰিয়ালে মিলি বনাইছিলোঁ সেইটো কৰি পেলাই লাষ্টত আমি গধূলি সদায় চাওঁ তাতেই সৰু সৰু কেমেৰাবোৰ আগতে এডিটো কৰিব পাৰি চ' ক'ব গ'লে সেই বস্তুটো ইয়াৰ পৰাই যাত্ৰাটো আৰম্ভ ইয়াৰ পিছতে হলিউডত চিনেমা নিৰ্মাণ সন্দৰ্ভত তেওঁ লাভ কৰে বিভিন্ন জ্ঞান তাতে দুই এখন চুটি ছবি নিৰ্মাণতো অংশ লৈছিল তেওঁ ইয়াৰ পৰাই যাত্ৰাটো আৰম্ভ খালি তাতে মই টেকনিকেল ট্ৰেইনিংহে ল'ব গৈছিলোঁ গ্ৰেজুৱেশ্যন মোৰ বেলেগত আছিলে কিন্তু মই তাৰপিছতে যোনটো চান্স এটা পালোঁ তাতে তাতে পঢ়িলোঁ টেকনিকেল বেচিক হেৰি ল'লোঁ আৰু প্ৰায় ডেৰ বছৰমান মই তাতে কাম কৰি আছিলোঁ ছবিখনৰ আন এক উল্লেখনীয় প্ৰসংগ হ'ল আইফোনেৰে নিৰ্মাণ কৰা এমুঠি পুঠি হৈছে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন চিনেমা আমিষ নামৰ জনপ্ৰিয় ছবিখনতো কাম কৰা কুলনন্দিনীৰ সৃষ্টি এমুঠি পুথিৰ সাফল্যৰ পাছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালকে ধৰি বহু বিশিষ্ট ব্যক্তিয়ে কুলনন্দিনীক অভিনন্দন জনায় ভাস্কৰজ্যোতি শইকীয়া ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট